তো ৱেলকাম টু মাই ইউটিউব চেনেল। মোৰ চেনেললৈ বহুত বহুত স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম এ পি আৰৰ 333টা পদ আৰু অসম পুলিচৰ আৰু কমাণ্ডো বেটেলিয়নৰ পদ কেতিয়া আহিব তাৰ বিষয়ে আমি কথা পাতিম। এডমিট কাৰ্ড কেতিয়া দিব বা অসম পুলিচ আৰু কমাণ্ডোৰ এডভাৰ্টাইজ কেতিয়া দিব, কেতিয়া এপ্লাই কৰিব পাৰিম তাৰ বিষয়ে সকলো আমি কথা পাতিম এই ভিডিঅ'ৰ জৰিয়তে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কি কিতাপ পঢ়িব, কেনেকৈ পঢ়িব যদি জানিব ইচ্ছা আছে বা মোৰ পৰা যদি গাইড ল'ব ইচ্ছা আছে মই নেক্সট ভিডিঅ'ত কৈ দিম কি। মই আগতেও কৈছোঁ এতিয়াও কওঁ, ৰানিং বা ফিজিকেলত যিমানখিনি গুৰুত্ব দিয়া যায় সিমানখিনি গুৰুত্ব আমি যদি ৰিটেনতো দিওঁ নিশ্চয় আমি এটা ভাল ফল পাম। বা সেনেকুৱা যিমানখিনি ফিজিকেলত গুৰুত্ব দি আছোঁ এতিয়াৰ পৰাই পঢ়াটো আমি গুৰুত্ব দিব লাগে। এ পি আৰৰ যি 333টা পদ সেই এপ্লাই কৰা বহুত দিনে হ'ল, কিয় অহা নাই, বহুত দিন বহুত অপেক্ষাত বহুতে ৰখি আছে গম পাইছোঁ। কিন্তু কিহৰ কাৰণে অহা নাই, হয়তো আগৰ যিটো নিযুক্তি হৈ গ'ল তাৰে আগতে আহিব লাগিছিল কিন্তু নাহিলে। এতিয়া নেক্সট যি নিযুক্তি হ'ব এই নিযুক্তিৰ লগত একেলগে আহিব, কিজানি একেলগে ফিজিকেল হ'ব, তাৰপিছত বাকীখিনি হ'ব। তো ৰানিং কৰি থাকক। এ পি আৰৰ যিখিনি 333টা পদ আছিল সেইখিনিৰো এডমিট কাৰ্ড অতি সোনকালে আহিব, আপোনালোকে প্ৰেক্টিচ কৰি থাকক। টু অসম পুলিচ আৰু কমাণ্ডোৰ যিটো আহিব একেলগে, সেইটোৰ লগত একেলগে আহিব কিজানি। তো সেইকাৰণে আৰু বেছিদিন নাই আহিব আৰু। তো সেই 333টা পদৰ কাৰণে আপোনালোকে প্ৰেক্টিচ কৰি থাকক, লং জাম্প ৰানিং এইটো কণ্টিনিউ কৰি থাকক, অতি সোনকালে আহিব। অসম পুলিচতো প্ৰায় কনফাৰ্ম হৈছে বা অসম পুলিচৰ পষ্ট আহিব, 2000তকৈ অধিক পষ্ট আহিব। কিন্তু কমাণ্ডো বেটেলিয়নৰ পৰা 100% ক'ব পৰা হোৱা নাই, কিন্তু আহিব। কিন্তু 100% ক'ব নোৱাৰি আহিব নে নাই নাহে বা কি নটিচ ওলোৱাৰ পিছত গম পোৱা যাব, তেওঁ বুলি নাহে বুলি ভাবি প্ৰেক্টিচ নকৰাকৈ নাথাকিব। ফিজিকেলৰ কাৰণে সম্পূৰ্ণ প্ৰেক্টিচ কৰি থাকিব।